নমস্কাৰ বন্ধুবান্ধীসকল, মোৰ আজিৰ ভিডিঅ'টোলৈ তোমালোকক স্বাগতম জনাইছোঁ। আৰু এতিয়া বাজিছে 2:30 আৰু আজি হৈছে মহালয়া, গতিকে আমি ওলাই আহিছোঁ। আৰু এতিয়া পূৰা আন্ধাৰ হৈ আছে, গতিকে ভালকৈ দেখাব নোৱাৰি। আৰু ভিডিঅ' চাই থাকক, মই এয়া চব উঠি আহিছে। গুড মৰ্ণিং, খালি দেখা নাপায় সকলোবোৰ, সকলোতকৈ আগত আমি আহিছোঁ। আৰু এতিয়া যাওঁ, মানে অলপ দূৰত মেলা বহিছে, তালে যাব পাৰোঁ, ঠিক নাই? গতিকে গ'লে দেখাম। এতিয়াহে মানে কাৰেণ্টটো আহিছে, অথনি পৰা মানে ইমান দেৰি ওলাই মেলি ৰখিলোঁ, কাৰেণ্টটো নাই, মানে ভালকৈ ভিডিঅ' এটা বনাব পৰা নাই, গতিকে কাৰেণ্টটো আহিছে। মানে মোবাইলটো চাৰ্জ আছে 20%, এতিয়া আহি পেলাই ঘপককৈ মানে চাৰ্জটো লগাই পেলাই ভিডিঅ'টো বনাইছে। আপোনালোকেতো দেখা নাই, গোটেই আন্ধাৰ আন্ধাৰ আন্ধাৰ। গতিকে মোৰ আজি বহু দিনৰ মূৰত আজি মোৰ ভিডিঅ'টোলৈ সকলোকে স্বাগতম জনাইছোঁ। মহালয়া আজি দুৰ্গা মা ধৰিত্ৰীলৈ নামি আহিব, আৰু আজি মানে যিটো ৰাতিপুৱাৰ বতাহ হয় ন, যিটো বতাহ, সেইটো বতাহ মানুহৰ স্বাস্থ্যৰ কাৰণে বহুত ভাল, গতিকে আজি ৰাতিপুৱা বতাহটো ল'ব লাগে। আৰু আমি বতাহ ল'বলৈ গোটেইখিনি মানে গোটেই আগফালে গোটেই মানুহ গোটেই ৰখি আছে, আমাৰ লগৰবিলাক গোটেইবিলাক আমি যাম সকলোবোৰ। আৰু মেলা বহিছে, আমাৰ অকণমান দূৰ আছে, তাত মেলা বহিছে, আমি গোটেইসোপা খোজকাঢ়ি কাঢ়ি যাম, আৰু মই সকলোবোৰ দেখাই যাম। গতিকে ভিডিঅ'টো স্কিপ নকৰিব, সম্পূৰ্ণকৈ চাব। গতিকে আহক, ভিডিঅ'টোলৈ আগবাঢ়ক, আৰু মোৰ ফালৰ পৰা সকলোলৈকে শুভ মহালয়া। আমি এতিয়া যাওঁ, এয়া আমাৰ খুৰী বহি আছে, সেইটো মহালয়া কৈ দেখে, খুৰী বহি আছে, অলপ দেৰি পিছত যাব, মানে এইটো চাহ খাই যোৱা পাৰ্টি, চাহ তাহ খাই মানে অকণ পোহৰ হ'লে ওলাই যাব আৰু। এইবিলাক চব ৰখিছে নেদেখে, বহু দেৰি অপেক্ষাৰ অন্তত, বহু কষ্টৰ অন্তত সাতসাগৰ তেৰ নদী পাৰ কৰি আমি ইয়াত পাই গ'লোহি আমাৰ লক্ষ্যস্থানত। এয়া দেখিছে হালকা হালকা ৰশ্মি আহি আছে, এয়া মানে মেলা বহিছে, বহুত দোকান আছে আৰু মানুহ চব না, কিমান মানুহ, বহুত মানুহ আছে, আৰু মই দেখাব পৰা নাই ন, ইফালে আন্ধাৰ ফালে যে বহুত মানুহ আছে। এয়া দেখিছে নাই কিমান মানুহ, কিমান মানুহ, আৰু পূজা লেখিয়াকৈ মানুহ হৈছে, এয়া পূজা লেখিয়াকৈ দোকান বহিছে, বেলুন জেলপি, আজিৰ পৰা মানে কি হ'ব আৰু, আজিৰ পৰা একদম জেলপি গোন্ধ পৰা নাকত লাগি থাকিব আৰু, পূজা বুলিলে জেলপি ন, মহালয়াৰ পৰা মানে, মহালয়াৰ পৰা জেলপি নাখালে মানে পূজা পূজা নালাগেই, পূজাত আৰু জেলপি মেইন, সেইটো কাৰণে মানে জেলপি ওলাইছে আৰু এতিয়াৰ পৰা। আৰু বাকী যি কি নহওক, এয়া আমি আহি পালোহি, মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ, আপোনালোকে দেখিছে, আৰু ভিডিঅ'টো স্কিপ নকৰিব, চাই থাকক, দেখাই যাম মই। আমাৰ এয়া বাইদেউহঁতে চেলফি লৈছে, পূৰা বিজি, ক'বই নোৱাৰে, আমাৰ দাদাই জেলপি চেলফি লৈ পেলাই মানে ৰখি আছে, পূৰা মানুহ চাই মানে ইহঁতি ব্যস্ত আৰু। আমাৰ বাইদেউহঁতে ভইচটো দিব পৰা নাই, ইমানেই হুলস্থুল হৈ আছে ন, জেলপি চেলফি লৈ বহি ৰখি আছোঁ আৰু ঠাইত, ভইচটো পিছত দি দিছোঁ আৰু, পূৰা বিজি বাইদেউহঁত চব, ফটো চোৱাত পূৰা বিজি আৰু, ফটো মেইন ন আমাৰ কাৰণে, মহালয়া বুলিতো ফটোটো বন্ধা হয়, এয়া আমাৰ ভাইটি পূৰা ৰখি আছে। এতিয়া আমি অকণমান দেৰি ৰ'ম, ৰৈ পেলাই এতিয়া তাৰপিছত আমি যাম। আহিছে হা, আমি বেলেগ এটা চাইডত আহি আছোঁ, অকণ পোহৰ হ'লে মই আপোনালোকক দেখা পাৰিম, কিন্তু এতিয়া মানে দেখা পোৱা অৱস্থাত মানে দেখাইছোঁৱে, কিন্তু মানে ভালকৈ নেদেখিব, আন্ধাৰ হৈ আছে না। আৰু বাকী অলপমান পোহৰ হ'লেহে মুখখন দেখিব, মুখখন নেদেখে এতিয়া, চব চব ব্লেক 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 চব ব্লেক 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 হয় নাই। পিছফালে আকাশখন কি ধুনীয়া লাগিছে, চব কি ধুনীয়া, আৰু আজি হাৱাটো মানে ইমান ফ্ৰেছ, মানে কেন ভাল লাগিছে, মানে ওলাই আহি আৰু মানে ইমান দূৰ খোজকাঢ়িলো ন, আনকালে মানে ইমান দূৰে খোজকাঢ়ো ন, একদম অৱস্থা বেয়া হৈ যায়, কিন্তু আজি মানে মানে ভাল লাগে,
আজি দিনটো মানে যিমান খোজকাঢ়ো মানে একদম ভৰি চৰি নিবিষে মানে ভাল লাগে বহুত ভাল লাগে গতিকে অকণমান পোহৰ হৈ লওক আৰু দেখা আপোনালোকক চাই থাকিব ভিডিঅ'টো গতিকে এতিয়া আমি চাই দি পাই গ'লো মানে ভালকৈ পোহৰ হৈ গৈছে আৰু আকাশখন চাই ইমান ধুনীয়া লাগিছে দেখিব পাৰি ইমান ধুনীয়া লাগিছে খেলা কাষখন আৰু অলপ দেৰি আমি চাৰিআলি মানে 5 মিনিটমান ৰ'ম আৰু বেছি দেৰি নকৰোঁ 5 মিনিটমান ৰৈ পেলাই মানে আমি আকৌ ঘূৰিম ইয়াৰ পৰা গতিকে দেখাই আছোঁ ঢেকীয়াখন কেনেকুৱা লাগিছে এতিয়া বহুত মানুহ মানে পূজাৰ টাইমত যেনেকৈ মানুহ ন তেনেকৈ মানুহ হৈছে বহুত বহুত আকৌ এখেতলৈ চাওক কেনেকৈ এয়া আমি পাই গ'লোহি চাৰিআলি ঢেকীয়াল চাৰিআলি চব মানুহ এয়া সেই দোকান খুলি থৈছে মানুহ মানে বৰকাঠনিত যেনেকুৱা মানুহ আছিলে ন ইয়াতো সেই ভিৰ আৰু আছে এইফালে অকণমান দূৰ গৈ ৰধলাত আছে মানুহ বহুত সেইখিনিতো মানে গাড়ী নিবলৈ জেগা নাইকিয়া হৈ যায় এনেকুৱাই মানুহ হয় আৰু সিমান দূৰ যাবলৈ মানে আমাৰ ধৈৰ্য নাই আৰু ইমান খোজকাঢ়িলো ন আজি বহুত খোজকঢ়া হৈছে ৰাতিপুৱা পৰা দেখিছে ধুনীয়াকৈ পোহৰ হৈ গ'ল কি ধুনীয়া লাগিছে অলপ অলপ মানে কুঁৱলী পৰি আছে আৰু গতিকে এতিয়া আমি ঘূৰিছোঁ আৰু যাত্ৰা শেষ হৈছে মহালয়া যাত্ৰা আৰু মানে ভৰি চৰি মানে দেখাই গৈছে একেবাৰে অৱস্থা বেয়া হৈ আছে মানে ঘূৰি ঘূৰি কিমান দূৰ গৈ আছে আৰু কোনে কোনে মহালয়াত ঘূৰিলে ক'ব আৰু ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে বহুত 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 ধন্যবাদ আৰু যাওঁ এতিয়া ঘৰলৈ ভাগ লাগি গৈছে মানে সকলোৱে জিৰণি লৈছে কি ধুনীয়া পৰিৱেশ চক আমাৰ ঘৰৰ ওচৰত ভিডিঅ'টো চাই কেনেকুৱা লাগিলে জনাব ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো যিসকল নতুন হয় সেইসকলে ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব গতিকে আজিলৈ ইমানেই ধন্যবাদ বাই বাই